বনভোজকারী দলসমূহৰ বাবে এটি দুঃসংবাদ। গোৱালপাৰা শ্ৰী সূৰ্য পাহাৰত বনভোজ নিষিদ্ধ ঘোষণা। পৰিৱেশ ৰক্ষাৰ স্বাৰ্থত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত শ্ৰী সূৰ্য পাহাৰ মহাপীঠস্থান পৰিচালনা সমিতিৰ। উল্লেখযোগ্য যে প্ৰতি বছৰে নৱেম্বৰ মাহৰ পৰা মাৰ্চ মাহলৈ প্ৰতিদিনে বনভোজকাৰী দলৰ আগমনত উদুলি মুদুলি হৈ থাকে মহাপীঠস্থানৰ বিশাল চৌহদ। একাংশ বনভোজকাৰী দলে বনভোজ খোৱাৰ নামত কেৱল উচ্ছৃংখল পৰিৱেশৰ সৃষ্টি কৰে। অৱশ্যে তীৰ্থভ্ৰমণ কৰিবলৈ অহা লোকসকলৰ বাবে কেতবোৰ নীতি নিয়মো কৰা হৈছে। তীৰ্থযাত্ৰীসকলে শ্ৰী সূৰ্য পাহাৰত কেৱল নিৰামিষ আহাৰহে গ্ৰহণ কৰিব পাৰিব। পূৰ্বাঞ্চলৰ একমাত্ৰ সূৰ্য মন্দিৰ আছে, য'ত নেকি ভাৰতবৰ্ষৰ আঠটা স্থানত ৰাজহুৱাভাৱে সূৰ্য পূজা হয়, আৰু উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ সূৰ্য পাহাৰতেই সূৰ্য পূজা নিত্য পূজা হয়। গতিকে এনেকুৱা এখন আধ্যাত্মিক ধৰ্মীয় স্থলত মাছ মাংস মদ আৰু যিবিলাক শব্দ লৈ ইয়ালৈকে আহে, এই শব্দই যথেষ্ট মহাপীঠস্থানৰ পৰিৱেশ বিনষ্ট কৰিছে, শব্দ প্ৰদূষণ হৈছে, জীৱকুলৰ যথেষ্ট ক্ষতিসাধন হৈছে। তাৰমানে এনেকুৱা এটা প্ৰাকৃতিক অৱস্থাত এই শব্দ বা যিটো বিশৃংখল পৰিস্থিতিৰ সৃষ্টি হয় সেইটোৱে যথেষ্ট ক্ষতি কৰে। গতিকে এই স্বাৰ্থতে আমি এই কামটো আজি কৰিবলৈ বাধ্য হওঁ। আমাৰ এই কাটৰ অনুৰোধটো ৰক্ষা কৰি সূৰ্য পাহাৰ মহাপীঠস্থানলৈ তেওঁলোকে যে বনভোজ খাবলৈ আহে তাৰ কাৰণে সূৰ্য পাহাৰ মহাসম্পাদক হিচাপে আমি সমিতিয়ে আজি অসমবাসী ৰাইজক হাতযোৰ কৰি আমি বিনম্ৰ অনুৰোধ জনাইছোঁ, আপোনালোক আটাইয়ে যাতে ইয়ালৈকে বনভোজ খাবলৈ নাহে।